Hey, কি খবর? আজি অলপ মনটো ফুর্তি লাগিছে, বোলো ভিডিও কে এটা বনাই দিও। খবর কেনে? ভালেই চাগে ন? আজি ন মোৰ মানে সৰুৰ পৰা পঢ়া চাৰিজন ল'ৰা, লগৰ ল'ৰা আৰু তিনিজন লগৰ ছোৱালী ঘৰত সামাত থাকিছে। ডেংগি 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 বিয়া ফুটি ঘৰত খাম, সেইটোতো সেইটোৱে। আৰু এটা কথা আছেই, দুজনী লগৰ ছোৱালী আৰু দুটা লগৰ ল'ৰা, তেওঁলোকৰ সুধি মাতি থৈ গৈছে। সৰুৰ পৰা লগত পঢ়া না, কেনে মজা লাগিব। বিয়া খাম, সুধি খাম, টিং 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 টিং। নোকে বিয়া পাতিও সুধিও মাতিলে, আমি মালে বিচাৰি নাই পা। বিয়া খাম, ফুটিও খাম পাহাৰ গদা পানী।